গুড মৰ্ণিং গাইজ, চানৰাইজ হৈছে 7:20। তো মই এতিয়া ওলাই আহিছোঁ ভিডিঅ' বনাবলৈ। তো কালি ভিডিঅ'টো এণ্ড কৰা নহ'ল, তো সেইটো এণ্ড কৰিম আৰু প্লাছ আজি আৰু এটা ভিডিঅ' বনাম, তো যাতে কাইলৈ কাৰণে হৈ যায়। তো এতিয়া মই গৈ আছোঁ বাইপাছলৈ। বাইপাছ মানে মোৰ লোকেশ্যনটো আপোনালোকক আজি ৰিভিল কৰিম, মোৰ মডিফিকেশ্যন কৰাটো প্লাছ আৰু এটা কাম আছে। তো লগৰটো ৰৈ আছে, মই যাওঁ সোনকালে। এই ৰাস্তা কি ক'ম আৰু। তো কালি অলপ কাম বাকী থাকিলে, তো সেইটো কাৰণে ৰিভিল কৰা নাই মই। তো সেইটো মানে কি হ'ল, অলপ নট দুটামান লাগে, তো সেইকেইটা নাছিলে লগৰটোৰ ওচৰত। তো মই আজি লৈ যাম, তাৰপিছত ফাইনেল লুকটো আহিলে, খালি অলপ মানে বস্তুটো তেৰা বেকা হৈ আছে আৰু, বাকী একো নাই, হ'লেও আপোনালোকক দেখাই দিম। তো হেপী দুৰ্গা পূজা টু এভৰিৱান। আজিৰপৰাতো পূজাই হয়, আজিৰপৰা মানে কি আৰু, আজি 21st অক্টোবৰ, তো আজিৰপৰা পূজাই হয়। পাৰ হৈ লওঁ মই পুটুককৈ। ক'ত আছিলা, ক'ত আছিলা? এই আহি গ'ল, হাফ পেণ্ট পিন্ধি বেয়া আহিছে, দৌৰিব গৈছে ল'ৰা, পুলিচত সোমাব। তো এয়া পাই গ'লোঁ সেই লোকেশ্যন। তো ঠিক আছে গাইজ, অলপ পিছত লগ পাইছোঁ। তো 0 to 100 ৰেডি। দেখি নাপালো কিমান উঠিলে, আকৌ এবাৰ ৰিটাৰ্ণ যাওঁ মানে কি আৰু, অকমান দূৰৰ পৰা গ'লে ভাল হ'ব। ৰেডি, ফাৰ্ষ্ট গিয়াৰ 37, ছেকেণ্ড গিয়াৰ 61, থাৰ্ড গিয়াৰ 85, ফ'ৰ্থ গিয়াৰ 100 উঠি গ'ল। পিকআপ বাঢ়িলে যেন লাগিছে মোৰ, এতিয়া নেক্সট তাৰখনত কৰিম। বাপৰে, ইমান ডাঙৰ ডাঙৰ গাড়ী। ষ্টেজটো হিচাপত মানে অলপ হেৰি হয়, জেগাটো আৰু অলপ দীঘল লাগিছিলে, সেইটো আকৌ টপ স্পীড উঠাব পাৰিম। গিয়াৰ মিছ মাৰিলে নহ'ব, গিয়াৰ মিছ মাৰিলে তো সেইটো এটা প্ৰব্লেম হৈ গ'ল। ইফালে দিয়ে যাওঁ আৰু টপ স্পীড উঠাবলৈ। এইটো মানুহটো আহি আছে ন, সেইটো কাৰণে দিগদাৰ হৈ গৈছে। ইয়াৰ পৰা টপ স্পীড উঠাই দিম অঁ কিমানলৈকে পাৰোঁ। আপোনালোকে এইবোৰ ট্ৰাই নকৰিব, এইবোৰ এতিয়া ৰাস্তা খালী কাৰণে মই কৰিছোঁ। ফাৰ্ষ্ট টাইম ইমান উঠাইছোঁ আজি, 123, ভাল লাগিলে। চালিয়া, নিজৰ মনত অলপ কনফিডেঞ্চটো থাকে, সেইটো কাৰণে অকণমান ভাল। এইখনে বৰবাদ দি দিলে, নহ'লে এইফালে যাব পাৰিলোঁ হয় অলপ। তো গাইজ, এতিয়া মই ইয়াৰখন চাম, 0 to 100 কিমান উঠে। 34, 61,
এখনত 84 আহিছে মোখনত কিমান আহিছে নাজানো এই গাড়ীখনে বৰ দিগদাৰ দি আছে অ নহলে ৰাস্তাটো খালিয়ে থাকে কি এবাৰ ইফালে এবাৰ ইফালে চলাই কিনো কৰিছে আৰু Truck, I hear. Hey, my father, go home with a different style.